ৱেলকাম টু মাই ইউটিউব চেনেল জি ৰায় ব্লগছ। আজি এটা নতুন ভিডিঅ' লৈ আপোনাৰ মাজলৈ আহিছোঁ। তো ভিডিঅ'টো চাই কেনেকুৱা লাগে জনাব। তো ভিডিঅ'টো আৰম্ভ কৰোঁ, চাওক। বস্তুটো কিমান ধুনীয়া লগা পৰিৱেশ চাওক। এতিয়া আমাৰ গাঁৱৰ আজি পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। এইটো দি আমাৰ চাপৰলৈ যায় এই ৰাস্তাটো দি। চাওক, আমাৰ গাঁৱৰ একা বেকা ৰাস্তাৰে গৈ আছোঁ। ইমান ৰাস্তাটো ভাল নহয় এতিয়াহে ন। আৰু আমি দেখুৱাম আজি আমাৰ এখন মানে লালমাটি বুলি কওঁ, লালমাটিৰ কিছুমানে আমাৰ পৰিৱেশটো দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। আমাৰ লগতে তাতে এখন বাগান আছে, কঁঠালৰ বাগান আছে, আমৰ বাগান আছে, আৰু লগতে তাতে লবাৰৰ কিবা অলপ মানে লবাৰটো মানে কেনেকৈ বনায় আৰু সেইটো কেনেকৈ আঠাটো কাটে সেইটো দেখাবৰ কাৰণে চেষ্টা কৰিম। তো চাই থাকক ভিডিঅ'টো। আমি ফাইনেলি লালমাটি পালোঁ আৰু এইখিনি অলপ মানে ৰাস্তাখিনি অলপ মানে ভাল নহয় আৰু। তো এতিয়া একা বেকা ৰাস্তাটো আৰু এনে তাতে ইমান শান্তিমূলক জেগাটো ইমান বহুত ভাল লাগে আৰু। ইয়াত মানে ইমান মানুহ নাই, তথাপিও 10-15 ঘৰমান মানুহ আছে ইয়াতে। ইয়াত মানে চবৰে মানে বাগান আছে আৰু, বা গছৰ বাগান, বাঁহৰ বাগান আছে, সকলো মানে বাগানবিলাক আছে আৰু ইয়াতে। বাঁহৰ মানে বিঘাটো আৰু সেইটো হয়। ইয়াতে কিন্তু লাইনৰ ব্যৱস্থা আগতে নাছিলে, এতিয়া নতুনকৈ লাইনৰ ব্যৱস্থা হৈ গৈছে। পোনে পোনে আহিয়ে পালোঁ চাগে। আমি পালোঁ এতিয়া এইখন আমাৰ বাগানখন হয়। এইখন আমৰ বাগান আছে, ইয়াতে কঁঠালৰ বাগান আছে, আৰু ইয়াতে আগতে আনাৰস আছিল, এতিয়া আনাৰসটো নাই, শেষ হৈছে এতিয়া। এই কঁঠালৰ গাছ, কঁঠালৰ গাছ চাওক। আৰু আমাৰ ইয়াতে গাহৰিৰ ফাৰ্ম আছিলে, ফাৰ্মটো এতিয়া গাহৰিবিলাক বড়ো হ'ল। ইয়াতে বড়ো হোৱাৰ কাৰণে সেইবিলাক মানে চব বেচি দিলে এতিয়া। সেইবিলাক হালধিৰ খেতি কৰিছে ইয়াতে চাওক। এইটো আমাৰ পেহীহঁতৰ ঘৰ আহি পালোঁ। এতিয়া আমাৰ পেহীহঁতৰ ঘৰ চব্জি খেতি বনাইছে। এতিয়া এইটো আমাৰ দাদা এটা চব্জি খেতি কৰিছে। তো এতিয়া চব্জি গছবিলাকবিলাক মৰি গ'ল, এতিয়া মানে আৰু নতুনকৈ বনাই আছে, এতিয়া এই গছবিলাক উঠি আছে চাওক। আৰু এইটো বাঁহৰ তাতে বাগান, আৰু এইটো হ'ল লবাটৰ বাগান, আৰু এইবিলাক চৌন কাঠ হৈ আছে। আমাৰ এইটো মানে লাল মাটি বুলি কয়, ওখ জেগা আৰু, ইয়াতে মানে পানী ঠানি নহয়। তো ইয়াতে মানে ইমান ধৰ গছ, বাঁহৰ বাগান, চেগুন কাঠ, লবাটৰ, যিকোনো গছ আৰু ইয়াতে মানে ভাল হয় আৰু, বহুত ভাল হয়। এইটো মানে চবৰে ইয়াতে আছে, গছৰ বাগান আছে, বাঁহৰ বাগান আছে, লবাটৰ বাগান আছে, মানে বাগানৰ কাৰণে বিখ্যাত আৰু ইয়াৰ লাল মাটিটো। এইখনে লবাটৰ বাগান বুলি কৈ লৈ যায় এইখন অলপ আগত এইখন বাগানখন। তো ইয়াতে আঠা পৰা কাটা বৰ্তমান মানুহখিনি নাই গৈছে, আৰু এতিয়াহে মানে ৰাতিপুৱাতে আহে আঠা কাটিবলৈ। তাৰপিছত দুপৰীয়া 12টামানতে ধৰ আঠা কাটা কাটা হয়, তাৰপিছত আৰু আঠাখিনি লৈ যায়, লৈ যায় কিবা অলপ মানে যিটো পানী নিচিনা ওলায় এইটো বস্তুটো, সেইটো গৈ মানে বনাব লাগে। এইটো এনেকৈ বনায় আঠাটো, এইটো ওলাই যায়, এইটো ডাৱৰে কাটিব লাগে, এইটো এইটো কাটি পিনে উলিয়াই, উলিওৱাৰ পিছত এইটো আঠাটো ওলাই আছে। চাওক আপোনালোকে, এইটো পৰি আছে আঠাটো, এইটো পৰি কিনে এইটো এইটো লৈ যায়। তাৰপিছত এখন মানে হেৰি আছে, কিবা ধৰ চাৰিকোণীয়া এইটো মানে ট্ৰে আছে, ট্ৰেত ঢালি দিয়ে, ঢালি দিয়াৰ পিছত মানে শুকাব দিয়ে, শুকাব দিয়ে যেতিয়া মানে এখন চলাৰ নিচিনা হয় আৰু, যেতিয়া চাৰিকোণীয়া সেইটোত বনোৱাৰ পিছত এইটো ৰোল কৰিব দিয়ে মিচিঙত, তাৰপিছত বনাই দিয়ে, বনাই দিয়ে শুকাব লাগে, এনেকৈ আৰু বনায় লবাটোত। এইখনে ৰবাৰী বাগানখন বহুত ডাঙৰ বাগান হয়, কমচে কম 8-10 বিঘামান আছে ইয়াতে। বহুত এলেকা হয় এইটো এলেকাটো, আৰু ইয়াত বহুত ভাল লাগে আৰু, মানে গৰম দিনৰ কাৰণে বহুত ভাল, ঠাণ্ডা মানে আৰু মিলিমিলি জেগা হয় এইটো, আৰু পৰিৱেশটোও ভাল, কোনো ধৰণৰ মানে প্ৰদূষণমুক্ত বুলি ক'ব পাৰি, য'ত নেকি অক্সিজেনটো মানে এইফালে। আৰু ইয়াতে
মই অলপমান এতিয়া ভাবিলোঁ আজি চুলিটো কাটিলোঁ ইয়াতে, মানে এক্সামো আহি আছে, এক্সামত তাতে সময় নাপাম আৰু, গুৱাহাটীত যাব লাগিব, মোৰ এক্সাম আছে 14 তাৰিখে। তো তাৰ কাৰণে ই আমাৰ বড়ো, ই আমাৰ চুলি কাটিব, ইয়াৰ মানে মাষ্টাৰ হয় আৰু আমাৰ চুলি কাটা, কোনোবাই কাটিলে আহিব। ইয়াৰ যেন মানে বহুত ভাল কাটি কাটিং কৰে আৰু, মিচিঙৰ কামটো মানে বেলেগেদি কৰে, ই বহুত জানে আৰু। তো কেনেকৈ শিকিল দুখাৰ মানে ক'ব নাই, এতিয়া আমাৰ গুৰুজন গুৰু ক'ব লাগিব, তাই এতিয়া BSF চাকৰি কৰি আছে, তেখেতে মানে কিছুমান শিকালে, টিপছ দিলে কেনেকৈ কাটিব লাগে। তো ইচ্ছাও আছিলে শিকিবৰ কাৰণে, তো শিকিলোঁ ফাইনেলি, আৰু এতিয়া কাটোঁ আৰু লগৰখিনিক, মানে চেলুনত যাব নালাগে, কিছুমান চেলুনত যোৱাৰ কাৰণে আমাৰ কিছুমান মানে ভাল হৈছে আৰু। গাঁৱত আছে বহুত বৰ্তমান চুলি কটা মানুহৰ আমাৰ অভাৱ নাই, আমাৰ ধৰ যিখিনি ইয়ং ষ্টাফ আছে বা লগতে বৃদ্ধলৈকে কিছুমানৰ চুলি কাটিব লগা হ'লে আমাৰ চেলুনত যাব নালাগে, মানে আমাৰ ইয়ং জেনেৰেশ্যনখিনি চবে পৰা জানে চুলি কাটিব। কিন্তু কোনোবা কাটিলে আহিব, যোগাযোগ কৰিব, ডেস্ক্ৰিপশ্যনত নম্বৰটো দি দিম, কণ্টেক্ট কৰি আহিব। এতিয়া আমি চুলি কাটি আছোঁ, চাওক বৰৈ কাটি দি আছে, এইটো কি কাটিং হ'ব যে কাটিংটো এতিয়াও গমেই নাপাওঁ, ইয়ে গম পাব কি কাটিং বনাই কাটিং। চুলি কটা হ'ল, এনেকুৱা লাগিছে কাটিংটো জনাই দিব। চাওক এয়া ফৌজি ষ্টাইল হৈ গ'ল, আৰু কাটোতে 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 এয়া ফৌজি হৈ গ'ল। নাজানো কেনেকুৱা হৈছে, কমেণ্ট বক্সত জনাব, ভালে হ'ল নে বেয়াই হ'ল এতিয়া নাজানো ভালকৈ, মোৰ মতে তো ঠিকেই আছে। মানে ইনা বৈশাৰ কাটিং কিমান আৰু ধুনীয়া হ'ব, হয় নে নাই? লগত বাৰী বাগানৰ কাষৰে এইটো ধাননি পথাৰ, এইবিলাক বাকী কিছুমান কাটিলে আৰু কিছুমান এতিয়াও কাটিব বাকী আছে। তো চাওক ইমান ভিউ, বহুত ধুনীয়া লগা আমাৰ ইয়াতে শান্তিমূলক পৰিৱেশ, ইয়াতে ধানবিলাক হৈছে বহুত ভাল হৈছে, এইবিলাক চব কাটি থৈছে। আৰু এইটো কাষতে হ'ল মিস্ত্ৰী পাৰা বুলি কওঁ, ইয়াতে অলপ বাঙালী মানুহ আছে বেছিকৈ, তাতে চৰক পূজা হয় ইয়াতে এইখানে দি। তাৰপিছত এইখন হ'ল বহলপুৰ, বহলপুৰ এইখিনি মইনাপাৰাৰ, আৰু ইয়াতে এইখন এখন বাগান আছে লোবাটৰ, মানে কি ক'ম আৰু বহুত লোবাটৰ বাগান আছে ইয়াতে। ফাইনেলি আমি ঘৰ আহি পালোঁ, গাঁও পা ধৰিলোঁ, ইয়াৰ পৰাই ধৰি ল'লোঁ। তো আজিৰ ভিডিঅ'টো ইমানেই, যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু বেল আইকনটো দিব, যেতিয়া নতুন ভিডিঅ' দিলে আপোনালোকে আৰু আগতে পায়।